আজি ভিডিওটো মই ইয়াৰ দোকান এখনৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ডেইলি বজাৰলৈকে ভিডিঅ'টো হ'ব। তাৰপিছত ডেইলি বজাৰৰ ভিতৰত ভিডিঅ'টো দেখামগৈ। আপোনালোকে ভিডিঅ'টো ভালকৈ উপভোগ কৰক আৰু সকলোকে চাওক, ভিডিঅ'টো ভাল হ'ব চাই। এই আমাৰ ছাৰ ৰখা দে, কিবা কৈ দে, ঠিক আছে হ'ব, ভিডিঅ'টো আপোনালোকে চাব। ভিডিঅ'টো আপোনালোকে সকলোকে চাওক, ভিডিঅ'টো ষ্টাৰ্ট হৈছে, ভিডিঅ'টো আপোনালোকে একদম ভালকৈ চাব দেই। আজি ভিডিঅ'টো এয়া দোকানৰ ফালৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। এয়া দীপু আৰু এয়া ৰাজা, মিষ্টাৰ ৰাজা, আৰু এই যোনটো যে এয়া দোকান এয়া সিহঁতলোকৰ, তাৰপিছত এয়া, তাৰপিছত এতিয়া মই বজাৰ যোনটো পৰিৱেশটো, ভিতৰৰ পৰিৱেশটো দেখাম আৰু ভিতৰৰ পৰিৱেশটো আপোনালোকে চাব। চিনেমেটিক শ্বটত ভাবি লওক, নহয় নহয় বিলাহী কেইটকা? 40 টকা। ভাল ভাল, এইখন আমাৰ ডেইলি মাছৰ বজাৰ। এখন আপোনালোকে মাছ চাছ নিবলৈ আহিলে কেতিয়াবা নিবলৈ আহি পাৰিব। এয়া মিষ্টাৰ বাবু, এয়া গাহৰি, এইজন আমাৰ টোপনি গ'ল নেকি? বাবু, অ বাবু, মোৰ চেনেলটোৰ বিষয়ে কিবা কবিনি? মই এতিয়া একো লগা ভাগৰ লাগিছোঁ, ভাগৰ এতিয়া শুনিছোঁ সকলো মানুহ খুব ভাগৰ লাগে। মোৰ চেনেলৰ বিষয়ে কিবা ক'ব নি আপুনি? মোৰ ডিগ্বিজয় ব্লগ বুলি আছে চেনেলটো, মই নতুনকৈ ইউটিউব চেনেল এটা খুলিলোঁ। হয়, আপোনাৰ দোকানখনত ৰাতি সোমাইছোঁ মই ভিডিঅ'টো বনাই পিনি। এতিয়া আপুনি মোৰ চেনেলৰ বিষয়ে কিবা এটা কওক, আপুনি কওকচোন কি ক'ব লাগে, চাই ল'ব। ঠিক আছে, হ'ব হ'ব হ'ব। মোৰ চেনেলটো তেখেতে চোৱা নাই এতিয়ালৈকে, সেইকাৰণে মানে তেখেতে ভালকৈ ক'ব পৰা নাই। চেনেলটো চাব, কেতিয়াবা ডিগ্বিজয় ব্লগ বুলি আছে, আৰু কেতিয়াবা মোৰ চেনেলটো কি কয় কোনোবা আপুনি পাৰে ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, কিবা কিবি কৰে তেখেতে, অনলাইনৰ কামো কৰে আৰু এই দোকান চোকান এইবিলাক কিতাপ পত্ৰ আছে, কোনোবা ষ্টুডেণ্টক দৰকাৰ হ'লে মানে কেতিয়াবা নিব পাৰিব। এই ডেইলি বজাৰৰ ভিতৰতে আছে দোকানখন, আৰু দেই জেৰক্স চেৰক্স হয়। আৰু আৰু আপোনালোকৰ কি কি হয় এইবোৰ? সৰু হয় আৰু কি কয়, ৰিচাৰ্জ কৰে আৰু ডিষ্ট্ৰিবি ৰিচাৰ্জ কৰে। আপোনালোকে ইয়াত আহক ধুনীয়াকৈ, দোকানত আহি পিনি এইবোৰ তেখেতৰ ঘৰ ওচৰতে, আমাৰ ওচৰ পাঁজৰ মানুহেই হয়, পিয়ল ভেটৰ ঘৰ হয়। আপোনালোকে কেতিয়াবা চিৰা তিয়া নিব, লওঁ বুলি ক'লে ল'ব পাৰিব। তাৰপিছত আপুনি কিবা এটা ক'ব নি কওক, বুজি পোৱা নাই, ঘূৰিব পৰা নাই, সেইকাৰণে এয়া লগৰ ল'ৰা এটাক লগ পাই গ'লো, মনিত বৰা। এই আমাৰ ঘৰৰ ওচৰৰে হয়, ইমানটো নাথাকে মানে, ইমানটো অকণ দূৰত থাকে কেতিয়াবা, মানে বাহিৰত কাম এটা কৰিছোঁ সৰু হয়। আৰু ই মানে ইয়াৰ মোৰ ইউটিউব চেনেল এটা আছে, চেনেলটোৰ নামটো কি আছিলে, মনিত বৰ বৰা অফিচিয়েল বুলি আছে। আৰু ভিডিঅ'টো এই মানে তাত মানে এই গান চান মিউজিকৰ ওপৰত অলপ জড়িত হয়, নিজে কভাৰ চং দিয়ে মানে। আৰু ইয়াৰ চেনেলটো মই ডিচক্ৰিপশ্যনত দি দিম, আপোনালোকে ইয়াৰ চেনেলটো উপভোগ কৰিব পাৰিব। আৰু সি ধুনীয়া গান চান দি থাকে, আপোনালোকে চেষ্টা কৰিছে, আপোনালোকে ইয়াৰ ভিডিঅ'টো নাম থাকে ফিউচাৰ ঠিক আছে। ইয়াৰ চেনেলটো ডিচক্ৰিপশ্যনত দি দিম, আপোনালোকে
Share itu koi bo, one ke itu mana boleh jadi, please kucuk, please, ya, saya tuh mau one ke koi dia, tapi bisa tambah video bolehnya mana, saya coba koi dia.